সকলোকে নমস্কাৰ জনাইছো। বহুদিন ভিডিঅ' বনাব পৰা নাছিলো, গাটো অকণমান বেয়া হৈ আছিলে, সেইটো কাৰণে আজি আপোনালোকৰ বাবে কেইখনমান কাঁহৰ কাঁহী, পিতলৰ টৌ আৰু বঁটা এটা আৰু হেতা এখন লৈ আহিছো। এইটো আচলতে এটা বিয়াৰ অৰ্ডাৰ হয়, এইটো লখিমপুৰলৈ পঠিয়াব লাগিব, সেইটো কাৰণে মই বোলো পেকিং কৰাৰ আগত এটা ভিডিঅ'কে বনাই দিওঁ, সেইকাৰণে ভিডিঅ'টো বনালোঁ। এয়া চাওকচোন কিমান ধুনীয়া কাঁহীখন, একদম নিখুঁত কাঁহৰ পৰা বনোৱা হৈছে, হাতে বনোৱা, আৰু এইটো এটা হৈছে টৌ হয় পিতলৰ, 1 কেজি ওজনৰ, আৰু লগত হেতাখন দেখিছে। চাওক টৌটো ভালদৰে চাই লওক। এইটো পেকিং কৰাৰ আগত মই ভিডিঅ'টো আপোনালোকক দেখুৱাই দিছোঁ, এইটো এটা কাঁহৰ চৰচ বটা হয়, চাওক কিমান ধুনীয়া, 1 কেজি ওজন আছে। আপোনালোকেও এনেদৰে অৰ্ডাৰ কৰিব পাৰে আমাক, আৰু অৰ্ডাৰ অনুযায়ী আমি যি লাগে আপোনালোকক আমি যোগান ধৰিম। এইটো আমি লখিমপুৰলৈ পঠিয়াব লাগিব। আপোনালোকৰো যদি কেতিয়াবা প্ৰয়োজন হয় এনেদৰে আমাক যোগাযোগ কৰিব পাৰে বা অৰ্ডাৰ কৰিব পাৰে, আমি সেই অৰ্ডাৰ অনুযায়ী পঠিয়াই দিম, আৰু ইণ্ডিয়াৰ যিকোনো জেগালৈ আমাৰ পঠোৱাৰ সুব্যৱস্থা আছে। আৰু ৰ'ব ৰ'ব, এটা কথা ক'ব পাহৰি গৈছোঁ, এই যে আপোনালোকক যে দেখুৱাইছিলোঁ কাঁহীকেইখন, এই কাঁহীকেইখনৰ ডিজাইনটো কি বুলি কয় গম পাইনে আপোনালোকে? এই কাঁহীকেইখনক সোণামুখী বুলি কোৱা হয়, ছাইডত কাণ কটা আছে সেইটো কাৰণে সোণামুখী বুলি কোৱা হয়। মোৰ যোগাযোগ নাম্বাৰটো আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ, মোৰ যোগাযোগ নাম্বাৰটো হ'ল 9101557034। আকৌ এবাৰ কৈছোঁ 9101557034। গতিকে ভিডিঅ'টো আজিলৈ ইমানে। মোৰ ভিডিঅ'সমূহ যদি আপোনালোকে ভাল পাইছে অনুগ্ৰহ কৰি এটা লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।